নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মাজা আৰু আপোনালোকে চাই আছে মাজা আছাম ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন কেনেকৈ বনাব। তো এই প্ৰচেছটো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন কেনেকৈ বনোৱা হয়, কি ডকুমেণ্টছৰ প্ৰয়োজন হয়, সেই ডকুমেণ্টছসমূহ ক'ত জমা কৰিব লাগে, সম্পূৰ্ণ প্ৰচেছখিনি আজিৰ ভিডিঅ'ত আপোনালোকক জনাই দিম। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, তেতিয়াহ'লে কিন্তু আপোনালোকে অতি সহজতে এই চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন বনাব পাৰিব। তো বন্ধু বান্ধৱীসকল, তেনেহ'লে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো চাওক বন্ধু বান্ধৱীসকল, আপুনি যদি এই চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন বনাব বিচাৰিছে, তেতিয়াহ'লে আপুনি প্ৰথমতে কি কৰিব, ইয়াৰ কিছুমান ক্ৰাইটেৰিয়া আছে, এইখিনি প্ৰথমতে আপুনি চাই ল'ব যে এই ক্ৰাইটেৰিয়াৰ ভিতৰত আপুনি পৰে নে নাই। তো এই ক্ৰাইটেৰিয়াৰ ভিতৰত যদি আপুনি পৰে, তেতিয়াহ'লেহে কিন্তু আপুনি এই চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন বনাব পাৰিব। অন্যথা আপুনি কিন্তু ইয়াৰ বাবে এলিজিবল নহয়, আপুনি কিন্তু বনাব নোৱাৰিব। যেনেকৈ ধৰক আপোনাৰ ইয়াতে ফেমিলি ইনকাম লিখি দিছে যে আপোনাৰ ফেমিলি ইনকাম বছৰি আয় যোনটো আছে ফেমিলি ইনকাম, তো সেইটো আপোনাৰ 8 লাখৰ তলত হ'ব লাগিব। 8 লাখৰ ওপৰত যদি আপোনাৰ ফেমিলি ইনকাম হয়, তেতিয়াহ'লে কিন্তু এই চাৰ্টিফিকেটৰ বাবে আপুনি এলিজিবল নহয়, আপুনি এইখনৰ বাবে এপ্লাই কৰি লাভ নাই, এই চাৰ্টিফিকেটখন কিন্তু আপুনি নাপাব। গতিকে প্ৰথমতে আপুনি এই ক্ৰাইটেৰিয়াখিনি চাই ল'ব যে ইয়াৰ এই ক্ৰাইটেৰিয়াখিনি মানে চেণ্ট্ৰেল EWS চাৰ্টিফিকেট বনাওঁতে যোনখিনি ক্ৰাইটেৰিয়া আছে সেইখিনিত আপুনি পৰে নে নাই। সেই ক্ৰাইটেৰিয়াৰ বিষয়ে নেক্সট এটা মই ভিডিঅ' বনাই দিম, কি ক্ৰাইটেৰিয়া থকা দৰকাৰ এই চেণ্ট্ৰেল EWS চাৰ্টিফিকেট বনাবলৈ হ'লে। তো সেইখিনি নেক্সট এটা ভিডিঅ'ত মই আপোনালোকক জনাই দিম। তো ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যেতিয়াই মই সেই ভিডিঅ'টো আপলোড কৰোঁ তো আপোনালোকে তেতিয়া চাব পাৰিব। তো এই যেতিয়া আপোনালোকে ক্ৰাইটেৰিয়াখিনিত পৰিব যে ইয়াতে কিন্তু আপোনাৰ বহুতখিনি ক্ৰাইটেৰিয়া আছে, কেইটামান আপোনাক কৈ দিছোঁ। যেনেকৈ ধৰক আপোনাৰ বছৰি ইনকাম 8 লাখৰ তলত হ'ব লাগিব আপোনাৰ ফেমিলি ইনকামটো। লগতে আপোনাৰ মাটি বাৰীৰ ক্ষেত্ৰতো কিছুমান ক্ৰাইটেৰিয়া দিয়া আছে। নগৰৰ ক্ষেত্ৰত অলপ, নগৰ চহৰৰ ক্ষেত্ৰত অলপ বেলেগ, আৰু গাঁৱৰ ক্ষেত্ৰত অলপ বেলেগ। যেনেকৈ গাঁৱৰ ক্ষেত্ৰত বাৰী মাটি, খেতি মাটি, এনেকৈ কিছুমান কিন্তু ক্ৰাইটেৰিয়া দিয়া আছে। এই মাটি বাৰীৰ যোনখিনি ক্ৰাইটেৰিয়া আছে, ইমান বিঘাৰ তলত হ'ব লাগিব, এইখিনি বা ইমান লেচা ইমান কথা, এইখিনিৰ ভিতৰত কিন্তু আপুনি পৰিব লাগিব। ইয়াতকৈ বেছি হ'লে আপুনি কিন্তু এই চাৰ্টিফিকেটখন বনাব নোৱাৰে। তো এই ক্ৰাইটেৰিয়াখিনি আপুনি চাই ল'ব, বা নেক্সট এটা ভিডিঅ'ত মই আপোনালোকক জনাই দিম। চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি ৰাখিব, আপোনালোকক যেতিয়াই মই সেই ভিডিঅ'টো আপলোড কৰোঁ যাতে আপুনি চাব পাৰে এই ভিডিঅ'টো। তো আপুনি যদি এই ক্ৰাইটেৰিয়াত পৰে, তেতিয়া আপুনি কি কৰিব, প্ৰথমতে এই চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ প্ৰথমতে আপুনি কি কৰিব, এখন ইনকাম চাৰ্টিফিকেট বনাই ল'ব। তো এই ইনকাম চাৰ্টিফিকেটখন হোৱাৰ পিছত আপুনি কি কৰিব, এইখন লৈ কোৰ্টত যাব। তো আপোনাৰ বয়স যদি 18 বছৰৰ ওপৰত হৈছে, তো আপুনি নিজে যাব, আপোনাৰ ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড আৰু পান কাৰ্ড লৈ কোৰ্টত যাব। এই ইনকাম চাৰ্টিফিকেটখন লগত লৈ, সেইখিনি ডকুমেণ্টছ লৈ আপুনি কোৰ্টত যাব, আৰু এজন উকিলক লগ ধৰি আপুনি ক'ব যে মোক এখন চেণ্ট্ৰেল EWS চাৰ্টিফিকেটৰ বাবে এফিডেভিট বনাই দিব লাগে। তো সেই উকিলজনে আপোনাক কি কৰিব, এখন এনেকুৱা চেণ্ট্ৰেল EWSৰ বাবে এখন এফিডেভিট বনাই দিব। আৰু যদি আপোনাৰ 18 বছৰ এতিয়ালৈকে হোৱা নাই, তেতিয়াহ'লে আপুনি কি কৰিব, এই আপোনাৰ গাৰ্জিয়ানক লগত লৈ যাব লাগিব কোৰ্টত। তো আপোনালোকে কি কৰিব, যদি আপোনাৰ বয়স এতিয়ালৈকে 18 বছৰৰ তলতে আছে, 18 বছৰ হোৱা নাই, তেতিয়া আপুনি কি কৰিব, আপোনাৰ গাৰ্জিয়ানক লৈ যাব। যেনেকৈ আপোনাৰ মাক হওক, দেউতাক হওক, আপোনাৰ গাৰ্জিয়ানক লগত লৈ যাব, আৰু গাৰ্জিয়ানৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড এইসমূহ লগত লৈ, ইনকাম চাৰ্টিফিকেট লগত লৈ কোৰ্টত যাব। আৰু সেই উকিলক ঠিক একেদৰে ক'ব যে এখন চেণ্ট্ৰেল EWSৰ বাবে এফিডেভিট বনাই দিব লাগে। তাৰপিছত সেই উকিলজনে আপোনাক এনেকুৱা এখন এফিডেভিট বনাই দিব। আৰু এই এফিডেভিটখন লৈ কি কৰিব, আপুনি যেতিয়া বনোৱা হয়, এই এফিডেভিটখন লৈ আপুনি কি কৰিব, চাৰ্কেল অফিচত আহিব। চাৰ্কেল অফিচত অহাৰ পিছত আপুনি কি কৰিব, আপোনাৰ যোনটো মানে চাৰ্কেল অফিচ আছে, সেই চাৰ্কেল অফিচত কিন্তু আপুনি আহিব। তো চাৰ্কেল অফিচত আহি আপুনি কি কৰিব, এখন এপ্লিকেশ্যন লিখিব যে মোক চেণ্ট্ৰেল EWS চাৰ্টিফিকেট লাগে বুলি এখন এপ্লিকেশ্যন লিখিব। সেই এপ্লিকেশ্যনখন যদি আপুনি নিজে লিখিব জানে তেতিয়া ভাল কথা, আৰু যদি নাজানে তেতিয়া চাৰ্কেল অফিচত মুহুৰিবিলাক থাকে, তেওঁলোকক ক'লে কিন্তু আপোনাক এনেকুৱা এখন এপ্লিকেশ্যন লিখি দিব যে চেণ্ট্ৰেল EWSৰ বাবে যোনখন এপ্লিকেশ্যন লিখিব লাগে, সেই এপ্লিকেশ্যনখন কিন্তু আপোনাক লিখি দিব সেই মুহুৰিজনে। তো আৰু যদি আপুনি নিজে জানে তেতিয়া ভাল কথা, আপুনি লিখি ল'ব। তো সেই এপ্লিকেশ্যনখন লিখাৰ পিছত আপোনাৰ সেই এপ্লিকেশ্যনৰ লগত আপুনি কি কৰিব, এই যোনখন এফিডেভিট আছে, সেই এফিডেভিটখন অৰিজিনেলখন কিন্তু আপোনাক সেই এপ্লিকেশ্যনৰ লগত গাঁঠি দিব লাগিব। লগতে আপোনাক
এই যোনখন ইনকাম সার্টিফিকেট আছে সেই ইনকাম সার্টিফিকেটৰ এটা কপি কিন্তু জেৰক্স কপি এটা তাতে গাঁঠি দিব লাগিব এপ্লিকেশনৰ লগত লগতে আপোনাৰ যোনখিনি এডুকেশনাল কোৱালিফিকেশনৰ সার্টিফিকেট আছে যেনেকৈ মাৰ্কশিট হওক বা সার্টিফিকেট হওক সেইসমূহৰ জেৰক্স কপি সেই এপ্লিকেশনৰ লগত গাঁঠি দিব লাগিব লগতে আপোনাৰ যোনখিনি মাটি বাৰী আছে সেই মাটি বাৰীৰ যোনখিনি মাটি আছে তো সেই মাটি বাৰীৰ কিছুমান ডকুমেন্টস কিন্তু আপোনাক তাতে দিব লাগিব যেনেকৈ আপোনাৰ কিমান বিঘা মাটি আছে সেই মাটিখিনিৰ পাট্টা বা খাজনা ৰচিদ এনেকৈ সেই মাটিৰ ডকুমেন্টসও কিন্তু জেৰক্স কপি তাতে গাঁঠি দিব লাগিব লগতে আপোনাৰ যদি ৰেশন কাৰ্ড আছে বিপিএল কাৰ্ড ৰেশন কাৰ্ড সেই ৰেশন কাৰ্ডৰ জেৰক্স কপি এক কপি তাতে গাঁঠি দিব লাগিব লগতে আপোনাক কি কৰিব লাগিব এখন সেন্ট্ৰেল EWS সার্টিফিকেটৰ ফৰমেট কিন্তু ল'ব লাগিব সেই ফৰমেটখন আপুনি ক'ত পাব সেইখন আপুনি কম্পিউটাৰৰ দোকানত গলে পাব ইন্টাৰনেটৰ পৰা আপোনাক ডাউনলোড কৰি দিব সেইখন তো সেই সেন্ট্ৰেল EWSৰ যোনখন ফৰমেট আছে সেইখন এটা কপি তাতে গাঁঠি দিব লাগিব আৰু তাতে এটা ফটো পাসপোর্ট সাইজ ফটো তাতে লগাই দিব দি সেইখিনি কি কৰিব একেলগ কৰি সার্কেল অফিসত জমা দিব তো এই ডকুমেন্টসখিনি একেলগ কৰি যেতিয়া আপুনি আবেদনখনৰ লগত একেলগ কৰি গাঁঠি দি সার্কেলত জমা কৰিব তেতিয়া সেই ডকুমেন্টসখিনি বৰবাবুৰ তাতে যাব তো বৰবাবুৱে সেইখিনি চাই চিতি আপোনাৰ মণ্ডলৰ তাতে পঠাই দিব তো মণ্ডলজনে সেই ডকুমেন্টসখিনি চালি জাৰি চাই আপোনাৰ পৰা এটা ডিক্লেৰেশন ল'ব আৰু তাতে এখন ফৰ্ম ফিল আপ কৰিব মণ্ডলজন নিজে তো আপোনাক সুধিব আৰু আপুনি কৈ যাব আৰু মণ্ডলজনে লিখি যাব সেই ডিক্লেৰেশন ফৰ্মখনত যেতিয়া আপুনি কথাখিনি সত্যভাৱে ক'ব যে মোৰ ইমান মাটি আছে মোৰ দেউতাকে কি কৰে মাকে কি কৰে মণ্ডলে আপোনাক সুধিব যে আপোনাৰ দেউতাকে কি কাম কৰে চাকৰি কৰে নেকি মাকে কি কাম কৰে চাকৰি কৰে নেকি এই সকলোখিনি কথা আপোনাক সুধিব তা আপুনি কৈ যাব তাৰ পিছত মণ্ডলজনে এইখিনি লিখি ল'ব লগতে আপোনাৰ কিমান মাটি আছে আপোনাক আকৌ সুধিব তো এনেকৈ আপুনি যেতিয়া ক'ব সেইখিনি ডিক্লেৰেশন ফৰ্মত লিখিব মণ্ডলজন নিজে তাৰ পিছত আপুনি যে সঁচাকৈ কৈছে তো সেই ডিক্লেৰেশন ফৰ্মখনত আপোনাৰ এটা কিন্তু সিগনেচাৰ ল'ব আপোনাৰ এটা সহি ল'ব তাৰ পিছত কি কৰিব মণ্ডলজনে অফিসত থকা চিঠা বহি জমাবন্দী সেইবোৰ উলিয়াই আকৌ এবাৰ চেক কৰি চাব যে ব্যক্তিজনে কোৱা মতে ইমানখিনিয়ে মাটি আছে নে ইয়াতকৈ বেছি মাটি আছে সেইবিলাক চেক কৰি চাব তাৰ পিছত মণ্ডলজনে ৰিপৰ্ট এটা দি দিব যে এই ব্যক্তিজন EWS সার্টিফিকেট পোৱাৰ বাবে যোগ্য হয় নে নহয় যদি যোগ্য হয় ইয়েস বুলি লিখি দি এটা ৰিপৰ্ট দি দিব তাৰ পিছত সেই ৰিপৰ্টটো সেই ডকুমেন্টস বিলাকৰ লগত গাঁঠি দি আকৌ বৰবাবুৰ তাতে পঠাই দিব তো বৰবাবুজনে আকৌ কি কৰিব এইখিনি চাই চিতি এখন EWS সার্টিফিকেটখন যে আপুনি ফৰমেটখন দিছে সেইখনতে হওক বা ইচ্ছা কৰিলে নিজে তেনেকুৱা তেওঁলোকৰ কম্পিউটাৰত বনাই EWS সার্টিফিকেটৰ ফৰমেট সেইখন উলিয়াই তাতে সেই আপোনাৰ নাম এড্ৰেছ সকলোখিনি লিখি আপোনাৰ ফটো এক কপি লগাই কি কৰিব সেইখন আকৌ মণ্ডলৰ তাতে পঠাব তো মণ্ডলে কি কৰিব তাতে আপোনাৰ ফটোৰ তাতে কিন্তু এটা এনেকৈ সিল মাৰি দিব লগতে এটা মণ্ডলজনে সহি কৰিব এটা সিল আৰু সহি মাৰি আপোনাৰ ফটোখনৰ তাতে এটা সিল মাৰি দিব ফটোখনৰ ওপৰতে লগতে এটা মানে সাইন কৰি দিব তো দি এইখন আকৌ কি কৰিব মুহুৰি মানে তাতে পিয়ন থাকে পিয়নৰ হতুৱাই কিন্তু আকৌ সার্কেল অফিসাৰৰ তাতে পঠাই দিব তো সার্কেল অফিসাৰে কি কৰিব আপোনাৰ ইয়াতে কিন্তু এটা মানে আপোনাৰ যোনখন EWS সার্টিফিকেটৰ ফৰমেট আছে ফিল আপ কৰি দিছে বৰবাবুজনে তো সেই সার্টিফিকেটখনত মানে কি কৰিব সার্কেল অফিসাৰজনে এটা সিল কৰিব আৰু সাইন মাৰিব সিল সহিটো যেতিয়া সার্কেল অফিসাৰজনে দি দিব আকৌ পিয়নে কি কৰিব সেইখন লৈ বৰবাবুৰ তাতে যাব তো বৰবাবুৱে কি কৰিব ইয়াতে আকৌ এটা সিল মাৰিব সিলটো মৰাৰ পিছত কি কৰিব এই যোনখিনি মানে ডকুমেন্টস আছে সেই ডকুমেন্টসখিনি এনেকৈ উলিয়াই ল'ব ইয়াৰ পৰা এই সার্টিফিকেটখনৰ পৰা এনেকৈ খুলি এই পিনটো খুলি ইয়াৰ পৰা উলিয়াই ল'ব লৈ এইখন এটা জেৰক্স কৰি ল'ব জেৰক্স কপি লৈ এইখন কি কৰিব এই ডকুমেন্টসখিনি যে খুলিলে ইয়াৰ পৰা জেৰক্স কপিখিনি তো ইয়াৰ লগত গাঁঠি লৈ এইখিনি তেওঁলোকে সংৰক্ষণ কৰি থব যে আপুনি যে সার্টিফিকেট বনাইছে ইয়াৰ লগত যে এফিডেভিটখন দিছিলে বা কি ডকুমেন্টস দিছিলে সম্পূৰ্ণখিনি একেলগ কৰি এই সার্টিফিকেটৰ এক কপি জেৰক্স কপিটো লৈ ইয়াতে গাঁঠি দি এইখিনি তেওঁলোকৰ অফিসত ৰাখি দিব সংৰক্ষণ কৰি তাৰ পিছত আপোনাৰ হাতত এই EWS সার্টিফিকেট সেন্ট্ৰেল EWS সার্টিফিকেটখন দি দিব এই সার্টিফিকেটখনেৰে কিন্তু আপুনি তেতিয়া সকলোখিনি কাম কৰিব পাৰিব আপুনি চৰকাৰী চাকৰিৰ ক্ষেত্ৰতে হওক বা চৰকাৰী
চেণ্ট্ৰেল যোনখিনি মানে চেণ্ট্ৰেল ডিপাৰ্টমেণ্টৰ স্কুল কলেজ আছে তাতে ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰতে হওক আপুনি কিন্তু ব্যৱহাৰ কৰিব পাৰিব এই চেণ্ট্ৰেল EWS চাৰ্টিফিকেটখন তো বন্ধু বান্ধৱীসকল এইটোৱে আছিল আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটোত নতুন হৈ থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই দিব যাতে মই আপলোড দিয়া এনে ধৰণৰ নতুন ভিডিঅ'ৰ আপডেটবিলাক সকলোৰে প্ৰথমত আপোনাৰ মোবাইলত যায় পৰৱৰ্তী ভিডিঅ'ত আকৌ দেখা হ'ব আজিৰ মতে বিদায় ধন্যবাদ